সেইটো কাৰণে বাক্য যদি কৃষ্ণই ৰাখিছে বেদ, বাক্য যদি ভগৱান কৃষ্ণই ৰাখিছে তেতিয়াহ'লে গীতা, বাক্য যদি কেনেবাকে ভগৱান কৃষ্ণই অমৃত ৰূপে দান কৰিছে তেতিয়াহ'লে ভাগৱত। এয়া বাক্য ৰূপ হয়নে নহয়? যদি এই বাক্যক আমি কি কৰোঁ, নষ্ট কৰোঁ, বেয়া কৰোঁ, যদি অপবিত্ৰ কৰোঁ কি হ'ব? এই মৰাসাপ জন্ম হ'ব। ঠিকে আছে বাৰু, পৰীক্ষিতৰ বাক্যৰ অপবিত্ৰতাত এটা মৰাসাপ ৰচনা হ'ল। এই মৰাসাপটো তাতে পৰি থাকিবলৈ দিব লাগিছিলে, কিন্তু কি কৰিলে, শুদ্ধ সাধনময় ঋষিৰ লগত থকা পবিত্ৰতাখিনি নষ্ট কৰিবলৈ বিচৰা হ'ল। মৰাসাপটো ধনুৰ আগেৰে দাঙি আনিলে, দাঙি আনি সমীপৰ দলত মেৰিয়াই দিলে। মেৰিয়াই দি কি কৰিছে, এই শুদ্ধ সাত্বিক ঋষিজনক মৃত সাপ মেৰিয়াই অপবিত্ৰ কৰিব বিচাৰিলে। এতিয়া তিনিটা ভুল পৰীক্ষিতে কৰিলে। প্ৰথম ভুলটো কি, মনটোক কৃষ্ণৰ পৰা আঁতৰাই লৈ গ'ল, কলৈ নিলে, ঐশ্বৰ্যৰ ভঁৰাললে। গতিকে কৃপালু বাপ বান্ধৱ আই সমস্ত, ওই একাউণ্টত বেলেঞ্চ যিমান নাথাকক কিয় ঘণ্টাই ঘণ্টাই চেক কৰি নাথাকিব, হয়নে বাৰু? একাউণ্ট জিৰ' বেলেঞ্চেই হওক, কৰোৰ বেলেঞ্চেই হওক, মৃত্যুৰ সময়ত নাম নামেহে ৰক্ষা কৰিব, হয়নে নহয় বাৰু? ভাগৱতে পাকে শিকাইছে আমাক। কি হ'ল পৰীক্ষিতে, পৰীক্ষিতে প্ৰথম ভুলটো কৰিলে, বেলেঞ্চটো চালে, একাউণ্ট বেলেঞ্চটো চেক কৰিলে। একাউণ্ট বেলেঞ্চ চেক কৰিলে কি ওলালে, সোণৰ শীৰ্ষ মুকুটটো ওলালে, পিন্ধি দিলে। অ' জ্ঞান দূৰ হ'ল, অজ্ঞান হ'ল, ভক্তি নষ্ট হ'ল, সাধনা গুচি মিগয়া হ'ল। মিগয়ালে গৈ কি কৰিলে, মনক অপবিত্ৰ কৰিলে, অপবিত্ৰ মনৰ পৰা মৰাসাপ সৃষ্টি হ'ল, মৰাসাপ সৃষ্টি কৰিলে ক্ষান্ত নাথাকিলে, সেই ঋষি পুষ্টিতা নষ্ট কৰিলে। যদিহে মন অপবিত্ৰ হয়, পুষ্টিতা নষ্ট হয়, হয়নে? বাক্য যদি অপবিত্ৰ হৈ যায়, ই কি তুল্য? ই মৃত্যুতুল্য। তৃতীয়টো কাম কৰিছে ঋষিৰ পুত্ৰ কোনে, সিংহে। সিংহী মুনিয়ে বাক্যৰে সৈতে অভিসম্পাত দি দিলে, কি দিলে, যি মূৰ্খই মোৰ পিতৃ সমীক সাধনময় ঋষিৰ গলত এই অপবিত্ৰ মৰাসাপ মেৰিয়াইছিলে, মই তাক ব্ৰহ্মসাপ দিছোঁ, সাত দিনৰ ভিতৰত কক্ষৰূপী নাগে দংশন কৰি তাক মৃত্যু দিব। হেৰ, পৰীক্ষিতে কৰা ভুলটোতকৈও ঋষি পুতেকে কৰা ভুলটো ডাঙৰ হৈ গ'ল চাওক। অ' পৰীক্ষিতে মৰাসাপ এটাহে মেৰিয়াইছিলে, ঋষিৰ পুত্ৰই জীয়া সাপ এটা মেলি দিলে। ভুলবিলাক ক্ৰমানে বাঢ়ি গৈ আছেনে নাই বাৰু? ইটোৰ পৰা সিটো ক্ৰমানে ভুলৰ পৰিণীবিলাক বাঢ়ি গৈ আছে। লোভতে উদ্ভৱে মোহ, মোহ তস্মি তিবি ভ্ৰম, স্মৃতি ভ্ৰমে বুদ্ধি নাশ, তাতে সেয়া মনাসন। কি উদ্ভৱ হয়, লোভৰ পৰা উৎপত্তি হয় মোহ, মোহৰ পৰা উৎপত্তি হয় কাম, কামৰ পৰা উৎপত্তি হয় ক্ৰোধ, আৰু ক্ৰোধৰ পৰা উৎপত্তি হয় কি, আত্মনাশ, মৃত্যু। তই আজিকালি চুইচাইড কৰি জ্বলাই দিয়া কেছ কিছুমান বেছিকৈ হৈছে নে নাই বাৰু? হা, ইফালে বাকীসকলৰ হাৰাশাস্তি হয়, ঐ নিজকতো চম্ভালিব নোৱাৰে নোৱাৰে, এনেকুৱা এটা স্থিতি পাই যায়গৈ, ঐ কি কৰিলে তাকে গম নাপায়, হয়নে নহয়? গতিকে ইণ্ডেক্স বা পুঁজি হ'লে আমি নহ'ব। কি হ'লে, যেতিয়াই জীয়া সাপটো চিঙিমুনীয়া অভিসম্পাত ৰূপেৰে পৰীক্ষিতৰ শিৰত মেলি দিলে,
পরীক্ষিতে কি কৈছে গমেই পোৱা নাই, যিহেতু শিৰত জৰা সংঘৰ মুকুট আছে, কলি শক্তিয়ে প্ৰতি সেৱা নিজে কৰি আছে, মুকুটটো খুলি যেতিয়াই থলে হাত ভৰিকেইটা ধুই যেতিয়াই আহি তেওঁ আকৌ সিংহাসনত ধৰিলে পৰীক্ষিতে দেখোন দেখিছে তেওঁ শিৰত চৰকখন ভাগি পৰিছে। হে হৰি, মই আজি কি কাম কৰিলো, মই কিয় এনেকুৱা অপবিত্ৰ কাম কৰিলো? হে দৈৱকী নন্দন কৃষ্ণ, তুমি মোক আজি নিগয়ালে কিয় লৈ গলা? মই ঋষিজনৰ ডিঙিত কিয় মৰা খাম মেৰিয়ালো? যিজন ঋষিক মই সদায় সেৱা কৰোঁ সেইজন ঋষিয়ে গলত এতিয়াও মৰা খাম লৈ আছে, আৰু মই মেৰিয়াই থৈ আহিলোঁ? পৰীক্ষিত অনুশোচনাত দগ্ধ হ'বলৈ ল'লে। ভাগৱতে শিকাইছে, অ তোমাৰ ভুল হৈছে এঘাৰ টকা দণ্ড দিয়া, একো লাভ নাই। অ তোমাৰ ভুল হৈছে তুমি এহেজাৰ টকা দণ্ড দিয়া, একো লাভ নাই। অ ৰাজহুৱাকৈ দণ্ডটো দিলে, লাহেকৈ দোকলাটো দি সামৰি থৈ দিলে, সি দুগুণ উদ্যমে কি কৰিব, তাৰ পাছতে আকৌ তাতকৈ ডাঙৰ ভুল কৰিব। ভাগৱতে তেনেকুৱা দণ্ড বিধান দিয়া নাই, ভাগৱতে দিয়া দণ্ডটো আত্মিক দণ্ড। পৰীক্ষিতে কি কৰিলে? আত্ম সমালোচনা কৰিলে। কিয় হ'ল? পাণ্ডৱৰ এই পবিত্ৰ বংশত কোনোদিন নঘটিবলগীয়া এনেকুৱা অপবিত্ৰ, এনেকুৱা অনাকাংক্ষিত দুৰ্যোগময় দুৰ্ঘটনা এই জীৱনত মোৰ কিয় ঘটি গ'ল? পৰীক্ষিতে এটা কাৰণ বিচাৰি পালে যে মোৰ পিতামহসকলে কৃষ্ণ বৈকুণ্ঠলৈ যাওঁতেই বাকলি বসন পৰিধান কৰি সন্ন্যাসীৰ ভাও লৈ স্বৰ্গযাত্ৰা কৰি গোটেইকেইজন ওলাই গুচি গৈছিলে, আৰু মই তেওঁলোকৰ মুকুটটো পিন্ধি মই ৰজাৰ সিংহাসনত বহিছিলোঁ। ময়ো গুচি যাব লাগিছিলে তেতিয়াই, মই এতিয়ালৈকে ৰজা হৈ থাকিবই নালাগিছিলে। যিদিনাখন দৈৱকী নন্দন কৃষ্ণ বৈকুণ্ঠলৈ গুচি গৈছিলে, মই পাণ্ডৱৰ নাতিও, সেইদিনাখনেই ব্ৰহ্মচাৰী হৈ মই অৰণ্যলৈ গুচি যাব লাগিছিলে। ৰাজসিক ভোগ বিলাস, এইখন ৰজা আসন, যি সদায় ৰক্ষা কৰে সেইজন কোন? সেইজন কৌৰৱৰ ফালে পিতামহ। আমাৰ লগতো আছে পিতামহজন, কি হৈ মনৰ ভ্ৰম হৈ, এই মনৰ ভ্ৰমটো বা ভীষণ বস্তু, ই সত্যকো বুজিবলৈ নিদিয়ে, অসত্যকো অনুভৱ কৰিবলৈ নিদিয়ে, ন্যায়টোকো বুজিবলৈ নিদিয়ে, অন্যায়টোকো বুজিবলৈ নিদিয়ে। এইটো কাৰণে জন্মৰ পৰা মৃত্যুলৈকে থকাৰ কাৰণে তাৰ উপাধিটো পিতাম। কোন? ভীষ্ম। অ ভীষ্ম এজন বৈষ্ণৱ নহয় জানো? আমি সেই বৈষ্ণৱজনৰ কথা কোৱা নাই, সেই চৰিত্ৰটো আমাৰ লগত থকা তত্ত্বটোৰ কথা কৈছোঁ। এই পিতামহ ভীষ্ম আমাৰ লগত কি হৈ আছে? জন্মৰ পৰা মৃত্যুলৈকে ভ্ৰম হৈ আছে। বোলে কেনেকৈ? মই প্ৰতিজ্ঞাবদ্ধ, বোলে কি? হস্তিনাপুৰৰ সিংহাসনখন মই সদায় ৰক্ষা কৰিম। ঐ ভোগ বিলাস আৰু আনন্দৰ সিংহাসনখন যদি সদায় ৰক্ষা কৰি থাকিবলৈ হয়, দৈৱকী নন্দন কৃষ্ণৰ সেৱা কেতিয়া কৰিব? হা, কেতিয়া সময় পাব? কৃষ্ণৰ সময় দিলে, বোলে কি? সৰসজ্ঞাত পৰি যেতিয়া অলৰচৰ হ'বা তেতিয়া মোক মনত পেলাবা, আৰু সেয়াই হ'ল। হয় নে নহয়? গতিকে আমি সৰসজ্ঞাত পৰি কৃষ্ণ বুলিবলৈ বাচালে নহ'ব, মৃত্যুৰ সৰসজ্ঞাত পৰি আমি তেতিয়া ৰাম বুলি ক'বলৈ বাচাই থাকিলে নহ'ব। জীৱনৰ প্ৰতিটো দিনতেই হৃদয়ত স্মৰণ হ'ব লাগিব, কি? হে কৃষ্ণ, হে কৃষ্ণ, অ হে কৃষ্ণ তুমি মাত্ৰ, চৈতন্য স্বৰূপ নিত্য শুদ্ধ জ্ঞানয় খণ্ডিত। আৱৰজতে কৈছো তোমাৰ অভিনুদ ৰূপ, অসৰাচৰ মায়াৰে কী প্ৰতি
কৰিব লাগিব অ প্ৰজগন নাম হৰি কেৱল নিৰ্গুণ মাত্ৰ অ ৰস মস্তে গুণময় অ এতে কজানিয়া হৰি তোমাৰ নাম মাত্ৰ ও করিলো হুঁখার কৃপা পিতামহ ভীষ্ম ভগবান কৃষ্ণ সুধিছিল হে পিতামহ এই বাক্যৰ জেদটো তুমি কেতিয়ালৈকে ধৰি থাকিবা কৃষ্ণ কম নহয় কিন্তু এই বাইকৰ জেদটো তুমি কিমান বছৰ ধৰি থাকিবা এই 500 বছৰ ধৰি আছা তেতিয়া পিতামহ ভীষ্মই হাঁহি হাঁহি কৈছে এই তুমি যেতিয়ালৈকে ধৰাই ৰাখিবা তেতিয়ালৈকে ধৰি থাকিবা বাইকৰ জেদটো কোনে ধৰাইছে পিতামহে কৈছে তুমি ধৰাইছা বোলে কি এই মোৰ মনৰ ভ্ৰমটো তুমি যিদিনাখন দূৰ কৰি দিবা সেইদিনাখন নিজে ডাকৰ হৈ গুচি যাব সেইটো কাৰণে কৃষ্ণই ভাগৱতৰ প্ৰথম স্কন্ধত প্ৰথম মুখখন দিছে কা হস্তিনাপুৰৰ সিংহাসনখন ৰক্ষা কৰা দুৰ্বলীৰ বস্ত্ৰ হৰণৰ সময়ত মৌন মুকবধিৰ হৈ প্ৰতিবাদ নকৰা শান্তনু নন্দন পিতামহ ভীষ্ম ভাগৱতৰ প্ৰথম স্কন্ধত দিছে মুখখন বোলে কি 500 বছৰ জীয়াই থাকিও যিজনে মুখ্য সাধন কৰিব নোৱাৰিলে সেইজনৰ মুখ্য সাধন ভাগৱতৰ প্ৰথম স্কন্ধ ৰৈ যাওক কি বুজালে আমাক অ 100 বছৰ জীয়াই থাকিলেও আমাৰ মুখ্য লাভ নহ'ব হয় নে নহয় ও জনমে জনমে জন্ম লৈ হাজাৰ হাজাৰ জনম ললেও মুখ্য লাভ নহ'ব কৃষ্ণই কৈছে এই ভ্ৰমটো দূৰ কৰা আমাৰ লগত কি আছে জন্মজনিত এটা মায়াৰ ভ্ৰম আছে বোলে কি মই সদায় বাচি থাকিব লাগিব মই সদায় সবল হৈ থাকিব লাগিব মই সদায় শ্ৰেষ্ঠ হৈ থাকিব লাগিব হয় নে নহয় কৃষ্ণ কৈছে মূল উত্থান পতনবিলাক চাই নোলোৱা কিয় ঐ ৰাম ৰূপেৰে সমস্ত অযোধ্যাবাসীয়ে হাঁহিছে নৃত্য কৰিছে বাদ্য বজাইছে তোৰণ বনাইছে গোটেই অযোধ্যাখনত কি কৰিছে একেবাৰে ৰাম ৰাজ্য কৰি পেলাইছে বোলে কি ৰাম যুৱৰাজ হ'ব আৰু ৰামে কি কৰিছে পাতিবি যুৱৰাজ কাইলৈ ৰাতিপুৱাই মই মনলৈ যাম হয় নে নহয় আৰু অ সেয়াই আমাৰ জীৱন সেয়াহে বুজাইছে আমি সদায় যুৱৰাজ হ'বলৈকে বিচাৰি থাকোঁ হয় নে নহয় আমাক প্ৰতিদিনে যুৱৰাজ হ'বলৈ নালাগে জানো হা গোটেই ৰাজ্যখনৰ ভিতৰত ময়েই শ্ৰেষ্ঠ হয়নে মোকেই সকলোৱে সন্মান কৰক মোকেই সকলোৱে যুৱৰাজ বুলি ভাবক ভাব আমি ভাবোঁ নে নাভাবোঁ ৰামে কৈছে সেইটো ভাৱ মানিবা বোলে কিয় এই সংসাৰ বনত তোমাক মই মৃগ কৰি দৌৰাই তুলিছোঁ চাই লোৱা হয় নে নহয় এই জীৱবিলাক এই দেহলৈ অহাৰ লগে লগে এই সংসাৰ বনত মায়া মৃগৰ পাছে পাছে খেদি ফুৰে এই মায়াটো কি বস্তু এই মায়াটো হ'ল মানিছ কাৰ মোমায়ে ৰাৱণৰ মোমায়ে অ ৰাৱণ কি ৰাৱণ হ'ল আমাৰ ৰিপুময় বাসনাবিলাক কুম্ভকৰ্ণ কি আমাৰ মনৰ পাপ বুদ্ধিবিলাক অ মেঘনাথ কি আমাৰ কাম ৰিপু সুপন ৰখা কি আমাৰ সম্পদ আৰু সৌন্দৰ্যৰ অহংকাৰবিলাক হয় নে নহয় এইবিলাক প্ৰতীক ৰূপত ক'ত আছে ৰামায়ণত আছে য'ত ৰাম থাকে তাত সেইসকল তেনেকৈ লুকাই থাকে আৰু ৰামে কি কৰিছে ৰামে ৰাজ অভিষেক পাতিছে কিহেৰে বনবাসেৰে
কেবছর এবছর নহয় দুবছর নহয় 14 বছর নামৰ বনবাস কিয় এই 14 ভুবনৰ পাত্র বুজি লোৱা সাতখন স্বৰ্গ সাতখন পাতাল হয় না নহয় 14 ভুবন হয়নে এই 14 টা পাত্র তুমি বুজি লোৱা বলে কি এই 14 জন পৰিষদৰ যিটো স্বৰূপ হয় না নহয় ও তুমি বুজি লোৱা 12 জন বৈষ্ণৱৰ তত্ত্ব হয়নে তুমি শিকি লোৱা বলে কি গীতা ভাগৱত ইত্যাদি শাস্ত্ৰৰ আচৰ্য ৰূপী আচৰণ এইখিনি যদি আমি আমাৰ এই জীৱন্ত কালতে যদি আমি যদি অনুভৱ কৰি নলাওঁ তেতিয়াহ'লে কি হ'ব আমি ৰামক পূজা কৰিলেও কিন্তু ৰাৱণৰ লংকাত থাকিব লাগিব হয় নে নহয় বাৰু কাৰণ আমাৰ স্বৰ্ণ লংকাখনত আমি কাকো সোমাবলৈ নিদিওঁ দুৱাৰ খিৰিকি বনালে তাত ডাঙৰ ডাঙৰ জালনা মাৰি দিম যাতে বান্দৰ সোমাব নোৱাৰে হয় নে নহয় বাৰু লংকাখন যেতিয়া স্বৰ্ণ লংকা নিৰ্মাণ কৰিছিলে নিৰ্মাতাজনে ৰাৱণক কৈছিলে হেৰৌ ৰাৱণ লংকা সেইদিনালৈকে কিন্তু ঠিকেই থাকিব মই ওখ ওখ চূড়া নিৰ্মাণ কৰি ইয়ালৈ একো সোমাব নোৱাৰাকৈ ৰাখি থৈছোঁ বনাই কিন্তু তই সদায় সাৱধান হৈ থাকিবি এটা বস্তু যদি কেনেবাকৈ প্ৰৱেশ হ'ল তোৰ লংকা কিন্তু শেষ তেতিয়া ৰাৱণে সুধিছে বোলে বস্তুটো কি বোলে বান্দৰ সোমাবলৈ দি দিবি ৰাৱণৰ ৰাজ্যলৈ বান্দৰ নিষেধ হয় নে নহয় অ' কিয় নিষেধ কাৰণটো জানেনে বাৰু কিয় নিষেধ বাৰু অ' ৰাম হ'ল কি গৌৰ সুন্দৰ অ' কৃষ্ণ কি কৃষ্ণ শ্যাম সুন্দৰ বলৰাম কি বলৰাম জগত সুন্দৰ হয় নে নহয় এই মানুহবিলাক সব তেওঁৰ তুলনাত বান্দৰ হয় নে নহয় বাৰু হয় নে নহয় বাৰু যদি ভগৱন্তৰ সৌন্দৰ্যটোৰ কথা আমি যদি হৃদয়ত এবাৰ অনুভৱ কৰোঁ আমাক বাৰু তেওঁৰ ওচৰত নিজকে বান্দৰ বান্দৰ লাগিবনে নালাগে বাৰু হা ঐ শিৱ কি শিৱ সত্য সুন্দৰ পাৰ্বতী গোসাঙীয়ে শিৱক সদায় প্ৰশংসা কৰে ইমান সুন্দৰ তুমি তোমাৰ তোমালৈ চালে মই দৃষ্টি আঁতৰাব নোৱাৰোঁ তোমালৈ চাই থাকিলে তুমি উজ্জ্বল হৈ জিলিকি গৈ থাকা সেই শিৱ হে মোৰ স্বামী তুমি কিয় ইমান সুন্দৰ তেতিয়া শিৱই কৈছে মই বান্দৰে কি স্বামী বোলে হয় মই বান্দৰে বোলে প্ৰমাণ কি বোলে তুমি প্ৰমাণ পাবা অলপ দিন ধৈৰ্য ধৰা তেতিয়া কি হ'ল এই যেতিয়া লংকাত সেতু বান্ধিব লগা হ'ল যেতিয়া হনুমানক লগ পালে তেতিয়া পাৰ্বতীয়ে গম পাইছে ও এইজন শিৱ মোৰ সাধক আৰু সেইজন শিৱ ৰামৰ সেৱক একেটাই তত্ত্ব গতিকে অহংকাৰৰ লংকাবিলাক কুম্ভকর্ণ মেঘনাথ রাবণ আদি এই রাক্ষস পিশাচ বাস করা সেই লঙ্কা বিলাকলে আমি কি সুমাব লাগিব বান্দর সুমাব লাগিব এই বান্দরটো বা বেলেগ তত্ত্ব বস্তু কি বস্তু নিজক সুন্দর বুলি ভাবিলে হব নিজক সদায় তিনি হীন বুলি ভাবিব লাগিব যি নিজক হীন বুলি ভাবি ল'ব পাৰিলে কি ভকত হৈ গ'ল হনুমন্ত কি বুলি কৈছিলে হে ৰাম তোমাৰ সৌন্দৰ্যৰ মোৰ সৌন্দৰ্য মোক যদি কোনোবাই বান্দৰৰ দৰে দেখেও মোৰ কোনো আপত্তি নাই বোলে কি মোৰ স্বামী হ'ল গৌৰ সুন্দৰ মোৰ স্বামী কি মোৰ স্বামী হ'ল গৌৰ সুন্দৰ গৌৰ মানে ত্যাগ ত্যাগৰ সৌন্দৰ্যখিনিৰ লগত কাৰ লগত আছে ৰামৰ লগত আছে ৰামে কি ত্যাগ কৰিছিলে প্ৰথম সিংহাসন হয় নে নহয় দ্বিতীয়তে কি ত্যাগ কৰিছিলে দ্বিতীয়তে ত্যাগ কৰিছিলে গোটেই অযোধ্যা হয় নে নহয় তৃতীয়তে কি ত্যাগ কৰিছিলে তৃতীয়তে ত্যাগ কৰিছিলে
নিজৰ জহ খ্যাতি বিলাক রামে কোনোদিন জহ আৰু খ্যাতি বিচৰা নাছিলে আমাৰ অহংকাৰৰ লংকা খনলে আমি মাতিব লাগিব কা ভক্তি প্ৰতিষ্ঠা হোৱা ঈশ্বৰৰ সেৱকসকল এ ভক্তি প্ৰতিষ্ঠা তত্ত্বটো হয় পুষ্য ভক্তি প্ৰতিষ্ঠাটো কি বুলি কোৱা হয় পুষ্য বুলি কোৱা হয় নে গতিকে ভক্তি প্ৰতিষ্ঠা কিমান শক্তিশালী হনুমানৰ নেজৰ অগ্নি সংযোগ কৰি ৰাৱণে প্ৰমাণ পাই গ'ল হয়নে অহংকাৰৰ লংকা চাৰ খাই কৰিবলৈ হ'লে ভকতৰূপী ভগৱন্তৰ পুষ্যৰূপী নিগুণ প্ৰতিষ্ঠাত অগ্নি সংযোগ কৰি বন্তি জ্বলাই দিব লাগিব এখন স্বৰ্ণ লংকা জ্বলাই ভস্ম কৰিবৰ কাৰণে হনুমানৰ নামৰূপী ঈশ্বৰৰ ভক্তি প্ৰতিষ্ঠাৰ পবিত্ৰতাই যথেষ্ট য'ত পৰি গ'ল সকলো জ্বলি গ'ল ৰাম কি অগ্নি ৰাম কি পৰমাত্মা ৰাম কি পৰমাত্মাৰ পৰম পবিত্ৰ তত্ত্ব ৰাম সহস্ৰ নামৰ মূল আধা ভূমি কি করে লগে লগে ভস্ম করে দিয়ে পার্বতী গোসানী ভগবান স্বরূপ স্বামী শিবর পরামর্শ করেছে হেরা পার্বতী এ তুমি এটা শুনা কি শুনা এ মই হৃদয়ত জপ করে থাকাটা শুনাছো শিব আগর মুখে রাম জপ নকরে দেই ক'ত জপ কৰে হৃদয়ত জপ কৰে শুনিও পাৰ্বতী তুমি এবে ৰাম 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 বোলা দেৱে মই হৃদয়ত জপ কৰিছোঁ তুমি মুখে কীৰ্তন কৰিলা বোলে কি হ'ব তোমাৰ বদনখন উজ্জ্বল হৈ জিলিকিবলৈ ল'ব হয়নে বোলে কিয় জিলিকিব জানানে বোলে কি ৰাম অনন্ত
এ অনন্ত যদি ঈশ্বৰৰ যে আনন্দ এ আনন্দৰ জ্যোতি তোমাৰ মুখত প্ৰকাশ পাই যাব বলে কিয় এক রাম নাম সহস্র নামর তুল রাম রূপী নামে সমস্ত নামকে ধারণ করে রাখি যায় সেইটো কারণে সকল নামক একেলগে কি বলে কোয়া হয় রাম বলে কোয়া ভগবন্তর নাম সংখ্যাগত কি সহস্র হাজার হাজার নামক যে ধারণ করে সেয়া রাম অর্থাৎ সকল নামর মূল তত্ত্ব হল রাম সকল নামর আনন্দ কি সকল নামর আনন্দ হল কৃষ্ণ সেইটো কারণে আমার কি লাগে জীবনের অমৃত রূপী আনন্দ লাগে এই আনন্দময় তত্ত্ব হল কি কৃষ্ণ এই কৃষ্ণ আর রাম নামক যে নিগুণ শক্তি আছে তার নাম কি তার নাম হল অনন্ত সেইটো কারণে কি সে নাম হল বলরাম এফালে রাম সিফালে কৃষ্ণ এফালে বল সিফালে রাম এই সমস্ত তত্ত্বগত ঈশ্বরের চৈতন্য নামক নিগুণ রূপক আমি হৃদয়ে ভালদরে গভীরভাবে অনুভব করব লাগিব হে হরি হে রাম তোমার নামনো মহিমা কি মই দেখা নাপালেও বুঝি পাইছো ও রাম বলে কয়ে হনুমানে সাগরখন জাঁপ মারি পার হয়ে গুছি গেছিল হয় নহল আৰু এই রাম নাম মুখেরে লৈ থাকি প্রহ্লাদে অগ্নিতে বহি আছিল রাম নাম কীর্তন করে থাকোতে প্রহ্লাদক হাতীরে গছকাই দিছিল সরপর আমি দংশন করাই দিছিল কি হয়েছিল রাম নামের প্রভাবত প্রহ্লাদর এডাল লোমো লড়া নাছিল গতি চৈতন্য বস্তু কি এই দেহ এই জগৎ এই সংসার এইবিলাক জড় চৈতন্য আমাক চলাই থকা কৃষ্ণ চৈতন্য প্রত্যেককে প্রতিপালন করে রখা রাম সেইটো কারণে আমি নিজকে জড় বলে ভাবি লাগিব আমি নিজে কি আমি নিজে জড় যেতিয়া রাম গুছি যাব কি বলে কব এই সেইটো ওচরলে নাযায় বা এইটো দেববদী কব না নকব বারো হ্যাঁ যদি আমি রাম না থাকিলে দেববদিয়ে হয় তাহলে প্রার্থনাটা আমি সেভাগে করব লাগিব কি বলি তুমি হে চৈতন্য সনাতন রাম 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 আমি অচেতন নিয়োগ নাথ জগাই হে হরি ও এডাল সুদা খের এইটো সুদা বনপাত হয় না নয় এইডাল সুদার এডাল চিহ্ন বলে কি বলে তুমি ধরে আসার কারণে ই চলি আছে যেতিয়া তুমি হেৰি দিবা ফলকে পড়ি পড়িব কার শক্তি ঈশ্বৰৰ পৰম শক্তি আমাক হৃদয়ত অনুভৱ কৰিবলৈ কৈছে যে তুমি চৈতন্য মানে কি মোৰ দেহৰ চেতনা তুমি সনাতন বোলে কি তুমি থকাৰ কাৰণে মই চলি আছো আৰু যদি তুমি নাথাকা তেতিয়া কি হ'ব ইয়াত থাকিবলৈ নিদিয়া লগে লগে শ্মশান পোৱাবগৈ হয়নে বাৰু আৰু যাওঁতে ঘোষণা কৰি যাব বোলে কি সব মিছা ঘোষণাটো যাওঁতে সব মিছা বুলি কৰিব মানে রাম সত্য মানে বাকী সকলো মিছা রাম সত্য বুলি নকয় জানো হয়নে বাৰু তেতিয়া সত্যটো ভাগৱত শাস্ত্ৰই গীতা শাস্ত্ৰই আমাক কৈছে বোলে চারিজনে কান্ধক লৈ ওই তেতিয়া সত্যক বাহে রই নাথাকিবা হয় না নহয় আৰু ওই কান্ধত চারিজনে লৈ সত্য বুলি কলে সেইটো শুনিব জানো কোন শুনিব সেইটো কারণে পার্বতী গোসানীক মহাভকত শিবর কৈছে বোলে কি শুনিও পার্বতী তুমি এবে রাম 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 বোলা যাবে ও সেইজনী দেখা পার্বতী নহয় আমার লগত থকা পার্বতীগৰাকী কৈছে আমার পয়েতেকৰে লগত এগৰাকী পার্বতী আছে ও নাম তো দক্ষ কন্যা এ দেহে দক্ষ কন্যা
এই দেহরূপী দক্ষ কন্যা প্রকৃতি কোট লাগি আছে এই কঠিন হাড় বিলাকে ধরি আছে সেইটার কারণে পর্বতর জিয়রী পর্বতবিলা কঠিন নহয় জানো এই পর্বতময় হাড়ত কঠিন পাত্তা এই পঞ্চভূতর মাংস পেশী বিলাক আমাক ধরি রাখি বুঝাই যে হেরা পার্বতী রূপী কন্যা এই ভিতর থাকা শিবরূপী আত্মা কইছে কি বলে কইছে এই কিমান নিজর গুণ গায় থাকা ওই কিমান নিজকে ধুনিয়া বলে কই থাকা কিমান দক্ষ কন্যা কনিষ্ঠ গাগিয়ে এটাইতকে সুন্দরী বলে তুমি জানাই থাকা হ্যাঁ মই চাই সানিছো আৰু তুমি গোটে অলংকার বিলাক আনি পিন্ধিছা আহি পার্বতী বিয়া কৰি নিয়াৰ পাছত শিৱই কি কৈছিল জানানে বাৰু হ্যাঁ পার্বতী ভাদ্ৰৰূপে বিয়া কৰি নিয়াৰ পাছত শিৱই কি কৈছিল ঐ এদিন দুদিন নহয় এহেজাৰ বছৰ ভোগ কৰিছিলে পার্বতী কাষতে বহি টোপনি গল শিৱ সাধনাত ব্ৰত হৈ গল এবছৰ গৈছে দুবছৰ গৈছে ক্ৰমানে সাধনা গভীৰে হৈছে পার্বতীয়ে তেতিয়া কৈছে হে ৰামৰ স্বামী ও সংসাৰ কেতিয়া গৈ শিৱ কৈছে বোলে সংসাৰটো হৈ আছে তুমি গমহে পোৱা নাই বোলে শিৱ সংসাৰ এনেকেহে হয় এই কৈলাস ধামৰ বটবৃক্ষৰ তলত বহি যুগময় সাধনাৰে মোৰ ভাগ্যাক লগত লৈ মোৰ সংসাৰ হয় বুজিলে নাই কথাটো বাৰু পার্বতী এবার শিবলে চায় এবার নিজলে চায় শিব সুন্দর হয়ে গৈ আছে পার্বতী দেখি পেলে বেয়া হয়ে গৈ আছে পোৱা তেওঁ সাধনা কৰি কৰি সুন্দর হয়ে গৈ আছে আর মই দক্ষ কন্যা দেখি পেলে ক্রমান্বয়ে বেয়া হয়ে গৈ আছো এইটো কি কথা আরে বয়স বহার লগে লগে দেহ বেয়া হবই আত্মা জানো কিবা পরিবর্তন হব শিব হল আত্মারূপ শিব অখণ্ডিত আনন্দরূপ তেওঁ কোনো বিকারেই নাই সদায় সংস্কার সদায় উজ্জ্বল সদায় জ্যোতির্ময় সদায় কেবল রামতে রমন হয়ে থাকে এ পার্বতী রূপী দেবীগাকে কি কইলে ইলাবিত্ত পরিষদ বলেগে হে ইলাবিত্ত বলে কি এ মুখ পুষ্পবন পিঁধাই দিয়া ইলাবিত্ত পরিষদ কি কইলে পর্বতত থাকা ধুনিয়া ধুনিয়া ফুলবিলাক পার্বতী পিঁধাই দিলে তারপর গিয়ে হিমালয় পালেগে হেৰা হিমালয় মোৰ পিতৃ বোলে কি এই তোমাৰ গৰ্ভত থকা অলংকাৰবিলাক মোক পিন্ধাই দিয়া কি কৰিলে হিমালয় অলংকাৰ পিন্ধাই দিলে তাৰপাছত গৈ সমুদ্ৰ দেৱতাও চাব লাগে হেৰা সমুদ্ৰ এই তোমাৰ ৰত্নখিনিও মোক পিন্ধাই দিয়া পাৰ্বতী সমুদ্ৰৰ ৰত্ন পিন্ধাই দিলে পানীতে চাইছে বাহ দক্ষ কন্যা কনিষ্ঠ গৰাকীকে জগত মাতা লক্ষ্মীও সুন্দৰ নহয় সাজি কাচি লয় লাখেৰে শিৱৰ এইবাৰ তেওঁ তপস্যা ভংগ কৰিবই কৰিব ইমান সাজিছে ইমান কাচিছে শিৱৰ তপস্যা ভংগ নোহোৱাকে নাথাকে আহি পাই যেতিয়া হে মোৰ স্বামী তুমি মোৰ ফালে এবাৰ চাই দিয়া এই বুলি যেতিয়া শিৱক কৈছে শিৱ প্ৰস্তৰ মূৰ্তি এটা হৈ আছে কি হৈ গ'ল শিলা হৈ গ'ল পাৰ্বতীয়ে হুৰা লগাই কান্দিবলৈ ল'লে হে স্বামী অ তুমি জীৱ ৰূপত আছিলা দেহ ৰূপত আছিলা মোৰ স্বামী ৰূপত আছিলা এই অলংকাৰবিলাক পিন্ধি অহাৰ লগে লগে তুমি শিল ৰূপলৈ গুচি গ'লা কিয় মই এতিয়া কাক স্বামী বুলি সেৱা কৰিম পাৰ্বতীয়ে তেওঁ স্বামীৰ চৰণত চুই খুব কান্দিলে মোৰ অহংকাৰ দূৰ কৰা তোমাতকৈ সুন্দৰ মই হ'ব নোৱাৰোঁ মোক তোমাৰ দাসী কৰি লোৱা এই অলংকাৰবিলাক এইবোৰ অলাগতীয়াল মায়াৰ বন্ধন এইবোৰ মই দলিয়াই পেলাইছোঁ এইবোৰ নেলাগে ইলাবিত্ত পৰিষৰ পৰা অনা পুষ্প পৰ্বতে দিয়া অলংকাৰ সমুদ্ৰই দিয়া ৰত্ন সব গলিয়াই পেলাই দিলে কি কৰিলে শিৱৰ চৰণৰ অকণমান ধূলি গাত সানি দিলে হে স্বামী তোমাৰ চৰণৰ পবিত্ৰ ৰেণু মই মোৰ গাত এতিয়া পৰিধান কৰিছো তুমি আচল ৰূপলৈ আহি যোৱা শিৱই তেতিয়াহে চকু মেলিছে বোলে কি ভকতৰ চৰণৰ ধূলি তোমার
দেহত স্পৰ্শ হে স্থিতি এতিয়া তুমি ভগৱানক ভজিবৰ যোগ্য হৈছা এতিয়া কি কৰা শুনি পাৰ্বতী তুমি এবে ৰাম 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 বোলা দেৱে এতিয়া তুমি ৰাম বুলি কোৱা আমাকো বুজালে এই পাৰ্বতী মই দেহৰ সৌন্দৰ্যবিলাক মিছা বস্তু ঐ এদিন থাকে দুদিন থাকে তিনিদিনত স্বৰূপটো ওলাই পৰে হয়নে নহয় আৰু ঐ কি লাভ আছে আনে দেখিবলৈ ইমান ধন খৰচ কৰা একো দৰকাৰ নাই হয়নে নহয় বাৰু ঈশ্বৰে দেখিবলৈ সুন্দৰ হৈ থকা হ'লেও আমি যাতে ভগৱানে দেখাক সুন্দৰ হৈ থাকোঁ ভগৱানে দেখাক সুন্দৰ হ'বলৈ কি কৰিব লাগিব ঐ ইমান মেকআপ কৰিব নালাগে ভগৱানে দেখাকে সুন্দৰ হ'বলৈ ইমান মেকআপ কৰাৰ কোনো প্ৰয়োজন নাই ভগৱানে দেখাকে সুন্দৰ হ'বলৈ ভগৱানে ৰচনা কৰা এই জগতখনক ভাল পাব লাগিব প্ৰথম এই জগতখনক যদি আমি ভাল পাওঁ এই জীৱবিলাকক যদি আমি প্ৰেম কৰোঁ আমি যদি মানৱৰ সেৱক হৈ যাব পাৰোঁ তেতিয়াহ'লে আমাক ভগৱানে ভাল পাব ভগৱানে ভাল পালে ৰোগ নাইকিয়া হয় ভগৱানে ভাল পালে দুখ দূৰ হয় ভগৱানে ভাল পালে জীৱৰ কি হয় সংস্কাৰ হৈ যায় সেইটো কাৰণে পৰীক্ষিত নামৰ এই পাণ্ডৱৰ নাতিজনক ভগৱান কৃষ্ণই এবাৰ ভাল পালে বোলে কি এই সিংহাসনখনত বহি থাকিব নালাগে এবাৰ মৃগয়ালৈ গৈ যোৱা তাৰ পাছত মই তোমাক যলৈ নিব লাগে তলৈ লৈ যাম তলৈ লৈ গ'ল অভিসম্পাত পোৱাৰ পাছত পৰীক্ষিতক গংগাৰ পাৰলৈ লৈ গ'ল এই গংগা কি গোবিন্দৰ তত্ত্ব এই গংগা কি গুৰুৰ কৃপাত লাভ হোৱা ঈশ্বৰ তত্ত্ব এই গংগা কি ভকতৰ শিৰৰ ভূষণ সেইটো কাৰণে শিৰৰ যথাস্থান শিৱৰ যথাত গংগা হয়নে নহয় ঐ কি বুজাইছে আমি প্ৰত্যেকেই জীৱ প্ৰত্যেকেই শিৱ যেতিয়ালৈকে আমাৰ নেদেখা যথাত ভক্তি মাতা নবহিব তেতিয়ালৈকে আমি ভকত হ'ব নোৱাৰোঁ হয়নে বাৰু গতিকে গংগাৰূপী গোবিন্দৰ ভকতিৰ জ্ঞান বেদৰ ৰহস্য তত্ত্ব হৈ যদি কেনেবাকে আমাৰ শিৰত যদি প্ৰবাহমান হয় এই জগতখনক পবিত্ৰ কৰিব সেইকাৰণে গংগাৰ পাৰ নৈমিষ ক্ষেত্ৰ হৰিদ্বাৰ এইবিলাকত কি হয় বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ শ্ৰৱণ কীৰ্তন হয় আজিৰ এই পবিত্ৰ নৈমিষ ক্ষেত্ৰত আমি আপোনাৰ সমষ্টৰ আজি এজন চৰণৰ সেৱক অজানিতে আমাৰ কোনোবাখিনিত ভুল ভ্ৰান্তি হৈছে যদি আপোনাসবে মৰিহণ কৰিব যিহেতু অনুষ্ঠান ভাগলৈ আপোনাসবে যি আগ্ৰহ আৰু শ্ৰদ্ধা দেখুৱাইছে আমাৰ নিজৰে বৰ ভয়হে লাগিছে যে আপোনালোকৰ এই আগ্ৰহ আৰু শ্ৰদ্ধাক আমি কৃতজ্ঞতা জনাব পাৰিম নে নোৱাৰিম আমাৰ নিজৰ ওপৰতে অলপ সন্দেহে হৈছে গতিকে আপোনাৰ হওক নিজগুণে তুষ্ট হওক বুলি আমি সেৱা জনাই আমাৰ আজি প্ৰথম ভাগি পাঠ আৰু পৰ্যালোচনাৰ সামৰণি সেৱা ধৰিছোঁ আমি আপোনালোকক আমাৰ এজন সতীৰ্থ বাপক চিনাকি কৰি আমি নিজে দিয়া নাই শ্ৰদ্ধাৰ যতীন লাহন বাপ তেখেত যদিও আপোনালোকৰ গৃহ জিলাৰে তেখেত গুৰুজনাৰ এজন প্ৰপন্ন সেৱক তেখেতে অসম ভূমিৰ বিভিন্ন স্থানত এই বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ পাঠ পৰ্যালোচনা তেখেতে কৰি আহিছে আমাৰ কণ্ঠটোলৈ আপোনালোকে কান্দিছে যদি গম পাইছেই ইয়াক অকণমান জিৰণি দিব সময় আহিছে নহয়নে বাৰু নহ'লে নহ'লে ই বেলাবলৈ ল'ব গতিকে আমাৰো 40-45 মিনিটমান অকণমান জিৰণি হওক
আৰু আমাৰ লাহন বাপেও আমাক আজি সাথ দিম বুলি আহিছে আমি এনেকে খালি হাতে ঘূৰি যাবলে দিব নোৱাৰো কৃষ্ণ এতিয়া লাহেকে তিনি বছৰ হাৰণ কৰি আজি সেৱকহে গতিকে সেৱকৰ দায়িত্বটো সন্ধেক সময় পালন কৃষ্ণ কাৰো চাগে একো ওচৰা সুধি নিশ্চয় নাই নহয় জানো বাৰু সকলোৱে হাঁহিছে আপুনি বহিব বুলি কোৱাৰ কাৰণে গতিকে সকলোৱে আনন্দ প্ৰকাশ কৰিছে কৃষ্ণ অকণমান পাঠ য'ৰ পৰা আছে ত'ৰ পৰা পাঠ